নমস্কাৰ বন্ধু বান্ধৱীসকল। বন্ধু বান্ধৱীসকল, শাৰদীয় এই দুৰ্গোৎসৱৰ বতৰত আমাৰ সকলোৰে মন প্ৰাণ ভৰি থাকে। মা দুৰ্গাৰ আশীৰ্বাদ লভিবলৈ আমি এই 9 দিন মাৰ পূজা অৰ্চনা তথা ব্ৰত পালন কৰোঁ, যাতে মাৰ আশীৰ্বাদত নিজৰ আৰু নিজৰ পৰিয়ালটো সুখ শান্তিৰে থাকে। কিন্তু পূজাৰ এই কেইদিনত এনে কিছু বস্তু আছে যি ৰাস্তাত দেখিলে স্পৰ্শ কৰা অমংগলজনক। এই বস্তুকেইটা যদি আপুনি ভুলতেও স্পৰ্শ কৰে, তেন্তে আপোনাৰ জীৱনলৈ অশান্তি নামি আহিব পাৰে। তেন্তে আজি জানো আহক ইয়াৰ বিষয়ে বিশদভাৱে। পূজাৰ এইকেইদিন ৰাস্তাত যদি শুকান জলকীয়া পৰি থকা দেখে, তেন্তে এইটো ভুলতেও স্পৰ্শ নকৰিব, কাৰণ এইটো চাগৈ কোনোৱে কিবা যাদুমন্ত্ৰত ব্যৱহাৰ কৰিছিল। গতিকে এনেধৰণৰ কোনো বস্তু ৰাস্তাত পৰি থকা দেখিলে স্পৰ্শ নকৰাই ভাল। ৰাস্তাত কাউৰী বা পাৰ চৰাই পৰি থকা দেখিলে তাক ভৰিৰে স্পৰ্শ নকৰিব, কাৰণ এইটো তান্ত্ৰিক ক্ৰিয়াত ব্যৱহাৰ কৰা হয়, যি স্পৰ্শ কৰিলে আপোনাৰ ক্ষতি হ'ব পাৰে। ৰাস্তাত চুলি বা নখ পৰি থকা দেখিলে হাত বা ভৰিৰে স্পৰ্শ নকৰিব, এই বস্তুবোৰে অশুভ শক্তিৰ ইংগিত দিয়ে যিয়ে আপোনাৰ ক্ষতি কৰিব পাৰে। নেমু জলকীয়া এইবোৰ বস্তু ৰাস্তাত পৰি থকা দেখিলে ভুলতেও স্পৰ্শ নকৰিব, এইবোৰ অশুভ শক্তিৰ প্ৰতীক, যি আপোনাৰ বাবে খুবেই ক্ষতিকৰ, যিটো স্পৰ্শ কৰিলে আপোনাৰ বিপদ নামি আহিব পাৰে। ৰাস্তাত কোনো তেজ লগা কাপোৰ দেখিলে হাত বা ভৰিৰে স্পৰ্শ নকৰিব, এনে কৰিলে আপোনাৰ ওপৰত অশুভ শক্তিৰ প্ৰভাৱ পৰিব পাৰে। জবা ফুল ৰাস্তাত জবা ফুল পৰি থকা দেখিলে তাক স্পৰ্শ নকৰিব, ইয়াক ভৰি লগালে আপোনাৰ দুখ দুৰ্দশা হ'ব পাৰে। পূজাৰ এইকেইদিন এই বস্তুকেইটা দেখিলে আঁতৰি থাকিব আৰু পূজাৰ দিনকেইটা সুস্থৰে থাকক তথা পূজাৰ আনন্দ উপভোগ কৰক।